হাইলাকান্দি কাণ্ডৰ পাছতে এতিয়া তৎপৰ হৈ পৰা দেখা গৈছে ৰাজ্য চৰকাৰ তথা আৰক্ষী প্ৰশাসনক ছ'চিয়েল মিডিয়া যোগে যাতে কোনো বিষবাস্ম বিয়পাব নোৱাৰে তাৰ বাবে সমগ্ৰ বৰাকত বন্ধ কৰি দিয়া হৈছে ইণ্টাৰনেট সেৱা ঠায়ে ঠায়ে সভা পাতি ৰাজ্যক শান্তি সম্প্ৰীতি বৰ্তাই ৰখাৰ আহ্বান জনাইছে আৰক্ষী প্ৰশাসনে অগ্নিগর্ভা হাইলাকান্দিত অব্যাহত চেপা উত্তেজনা হাইলাকান্দি হাঙ্গামার বলি জসিম আহমেদ কুকুরবরিয়া সংঘাতত আহত হওয়া 15 জনক ভর্তি করা হল চিকিৎসালয় ইয়ার ভিতর গুরুতরভাবে আহত 3 জন আরক্ষী ঘটনাক লৈ বাৰুকৈ উদ্বিগ্ন হৈ পৰা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ঘটনাৰ পিছতেই অতিৰিক্ত মুখ্য সচিব ৰাজীৱ বৰাক দিলে ঘটনাৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ঘটনাস্থলীত উপস্থিত হৈছে মন্ত্ৰী পৰিমল শুক্লবৈদ্য এডিজিপি মুকেশ আগৰৱালা আৰু বৰাক উপত্যকাৰ আয়ুক্ত আনোৱাৰুদ্দিন চৌধুৰী হাইলাকান্দিত সংঘটিত ঘটনাক লৈ শনিবাৰে উচ্চপদস্থ আৰক্ষী বিষয়াৰে বৈঠকত মিলিত হল মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীৰ নিৰ্দেশত হাইলাকান্দিত উপস্থিত হোৱা মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ সকলো পক্ষলৈ শান্তি শৃংখলা বৰ্তাই ৰখাৰ আহ্বান বিভিন্ন সম্প্ৰদায়ৰ বিভিন্ন ধৰ্মৰ যারা আছেন সবাৰ প্ৰতি এটা আবেদন থাকিলে চৰকাৰৰ পক্ষ থেকে যে আমরা শান্তিপূৰ্ণভাৱে যে সমস্যা তৈরি হয়েছে এটার যাতে সমাধান করতে পারি তার জন্য প্রত্যেক সম্প্রদায় প্রত্যেক ধর্মের মানুষ সমাজের প্রত্যেক শ্রেণীর মানুষের কাছে বিনম্রভাবে প্রার্থনা করছি যাসন সবাই এগিয়ে এসে শান্তিপূর্ণভাবে তার মীমাংসা করি আর যদি কোনো ঘটনা ঘটে থাকে স্বাভাবিকভাবেই প্রশাসন আছে প্রশাসনে তার আইনগত ব্যবস্থা নেবে হাইলাকান্দির হিংসা স্তব্ধ করবলৈ প্রশাসনে জেলাখনত জারি করে রাখিছে হাইনফোয়া কর্তন করা হয়েছে ইন্টারনেট সেবা ছ'চিয়েল মিডিয়াৰ যোগেদি শুকুৰবাৰৰ নামাজৰ বাবে বৃহৎ সংখ্যক লোকক একত্ৰিত কৰাৰ পৰ্যাপ্ত তথ্য থকাৰ পিছতো জিলা প্ৰশাসন ব্যৰ্থ হৈছিল ঘটনা প্ৰতিৰোধ কৰাৰ এই ভয়ংকৰ ঘটনাৰ প্ৰভাৱ যে অকল হাইলাকান্দিত পৰিছে তেনে নহয় চেপা উত্তেজনা বিৰাজ কৰিছে কাছাৰ আৰু কৰিমগঞ্জতো ঠায়ে ঠায়ে পতা হৈছে শান্তি সভা নিউজ18ৰ পৰাও এটাই আহ্বান সকলোৱে বৰ্তাই ৰাখক শান্তি আৰু সম্প্ৰীতি হাইলাকান্দি আৰু কৰিমগঞ্জৰ পৰা ৰাহুল চক্ৰৱৰ্তী আৰু গৌৰীশ তন্তীৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ18 অসম নৰ্থ ইষ্ট আৰু হাইলাকান্দিৰ পৰিস্থিতি বৰ্তমান স্বাভাৱিক হাইলাকান্দি কাণ্ডৰ পাছতে মন্তব্য কৰি ৰাজ্যক শান্তি সম্প্ৰীতি বজাই ৰখাৰ আহ্বান জনাইছে আৰক্ষী সঞ্চালক প্ৰধান কুলত্ৰ শইকীয়াই প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকলৈ জৰুৰী নিৰ্দেশনা জাৰি কৰা হৈছে নিজ নিজ জিলাৰ পৰিস্থিতি নিয়ন্ত্ৰণ কৰি ৰখাৰ নিৰ্দেশ আৰক্ষী সঞ্চালক প্ৰধান কৰা হৈছে হাইলাকান্দিত যিটো ঘটনা হ'ল যোৱাকালি সেই সম্পৰ্কত ইতিমধ্যে আমি পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিছোঁ আৰু এতিয়া সম্পূৰ্ণ নিয়ন্ত্ৰণাধীন এতিয়া পৰিস্থিতি যথেষ্ট শান্তত আছে আৰু মই ভাবোঁ যে এনেধৰণে আমি সকলো শান্তি শৃংখলা বজাই ৰাখিব পাৰিম তাত এতিয়া আমাৰ ইমিডিয়েটলি যিটো আমাৰ তৎকালীনভাৱে আমি বিচাৰিছোঁ যে গোটেই পৰিস্থিতিটো নিয়ন্ত্ৰণ হ'ব লাগে মানুহে যিবিলাকৰ ইঞ্জুৰি হৈছে বা যি আঘাত পাইছে আদি সেইবিলাক যাতে আমি চিকিৎসাৰ ব্যৱস্থা কৰা হয় লগতে যাতে অন্য কোনো ঘটনা এনেকুৱা ধৰণে নহয় জিলাখনত সেই সম্পৰ্কত আমি ব্যৱস্থা লৈ আছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয় তেখেতেও আজি কৈছে যে গোটেই পৰিৱেশ পৰিস্থিতি যাতে শান্তি শৃংখলা বজাই ৰখা হয় সেই সম্পৰ্কত আমি কথা পাতিছোঁ 3 বছৰ পাছতে মুকলি কৰি দিব লাগিব ডিটেনশ্যন কেম্পত থকা বিদেশীক চৰ্ত সাপেক্ষে চিহ্নিত বিদেশীক মুকলি কৰি দিয়াৰ নিৰ্দেশ দিলে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে কিন্তু ডিটেনশ্যন কেম্পৰ বিদেশী মুক্তিৰ ক্ষেত্ৰত থাকিব কি চৰ্ত আহক চাওক 3 বছৰৰ পাছতে মুকলি কৰি দিব লাগিব বিদেশীক ডিটেনশ্যন কেম্পত থকা চিহ্নিত বিদেশীক লৈ উচ্চতম ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ ৰায় অৱশ্যে চৰ্ত সাপেক্ষে মুক্তি দিব পাৰিব বিদেশীক চিনাক্ত হোৱা বিদেশীক বছৰ বছৰ ধৰি ডিটেনশ্যন কেম্পত ৰখাত তেওঁলোকৰ মানৱ অধিকাৰ উলংঘা হোৱাৰ অভিযোগ তুলি
উচ্চতম ন্যায়ালয়ত আবেদন কৰিছিল মানৱ অধিকাৰ কৰ্মী হৰ্ষ মানদেৰে কিন্তু পৰৱৰ্তী সময়ত বিচাৰপীঠক লৈ প্ৰশ্ন উত্থাপন কৰাত গুছৰিয়াৰ পৰা হৰ্ষ মানদেৰক আঁতৰাই ন্যায়ালয়ে নিজাববীয়াকৈ গুছৰ লৈ অব্যাহত ৰাখিছিল শুনানি সেই গুছৰৰ শুনানি গ্ৰহণ কৰিয়েই মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ নেতৃত্বাধীন খণ্ড বিচাৰপীঠে দিলে গুৰুত্বপূৰ্ণ ৰায় কিন্তু কি চৰ্তত মুকলি কৰিব পাৰিব ডিটেনশ্যন কেম্পত থকা বিদেশী তিনি বছৰ কাৰাবাস খটাৰ পাছত এজন বিদেশীক মুক্তিৰ বাবে দিব লাগিব এক লাখ টকাৰ বণ্ড দুজন লোকৰ নিশ্চিতি মুক্তিৰ পূৰ্বে বিদেশীয়ে দিব লাগিব সঠিক ঠিকনা ৰাখিব লাগিব বায়োমেট্ৰিক তথ্য আঙুলিৰ ছাপ ফটো মুকলি হোৱাৰ পিছত ভাৰতত থকাৰ ঠিকনা দিব লাগিব বিদেশীয়ে ঠিকনা যদি পৰিৱৰ্তন কৰে তেন্তে লগে লগে জনাব লাগিব সংশ্লিষ্ট থানাত প্ৰতি সপ্তাহত হাজিৰ হ'ব লাগিব আৰক্ষী থানাত তাৰ বাবে বিদেশী ন্যায়াধীকৰণে ঠিক কৰি দিব আৰক্ষী থানা তিনি মাহৰ মূৰে মূৰে ন্যায়াধীকৰণত প্ৰতিবেদন দিব লাগিব সীমান্ত এছ পি এ ন্যায়ালয়ে নিজাববীয়াকৈ গোচৰ লৈ গোচৰটোৰ আদালত বন্ধু হিচাপে নিযুক্তি দিছিল জ্যেষ্ঠ অধিবক্তা প্ৰশান্ত ভূষণক প্ৰশান্ত ভূষণে শুকুৰবাৰে আদালতত যুক্তি দৰ্শাইছিল বন্দী বিদেশীৰ মুক্তিৰ সপক্ষে চৰ্ত সাপেক্ষে বিদেশীক মুক্তি দিয়াৰ পোষকতা কৰিছিল প্ৰশান্ত ভূষণে তাৰ পাছতে উচ্চতম ন্যায়ালয়ে এতিয়া গুৰুত্বপূৰ্ণ ৰায়ৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ মন্তব্য এতিয়া বৃদ্ধি পালে চৰকাৰৰ দায়িত্ব লগতে ৰাজ্য চৰকাৰে নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিছেনে নাই সেয়া উচ্চতম ন্যায়ালয়ক পৰ্যবেক্ষণ কৰাৰো আহ্বান জনাই গগৈয়ে এতিয়া সকলো দায়িত্ব মূলত বা ৰাজ্য চৰকাৰ যিসকল বিদেশীক ডিটেনশ্যন কেম্পত তিনি বছৰ থকাৰ পাছত তেওঁলোকক মুকলি কৰি দিয়া হ'ব চৰ্ত সাপেক্ষে সেইসকলৰ গতিবিধি লক্ষ্য কৰিবৰ কাৰণে সেইসকলৰ অৱস্থিতি নখদৰ্পণত প্ৰশাসন আৰু চৰকাৰ যন্ত্ৰৰ হাতত থাকিবলৈ হ'লে চৰকাৰৰ এই গোটেই ব্যৱস্থাটো অত্যন্ত শক্তিশালী হ'ব লাগিব এই দায়িত্ব যাতে শক্তিশালীভাৱে পালন কৰে তাৰ কাৰণে উচ্চতম ন্যায়ালয়ৰ কিন্তু চৰকাৰসমূহৰ ওপৰত এটা শক্তিশালী মনিটৰিঙৰ ব্যৱস্থা তেওঁলোকে চোৱা চিতা কৰা ব্যৱস্থা কৰিব লাগিব ইফালে উচ্চতম ন্যায়ালয়ৰ ৰায়ক আদৰণি জনাইছে আমচুৱে এক লাখ টকাৰ জামিনত তেওঁলোকে মুক্তি পাব আৰু কিছু চৰ্ত আৰোপ কৰি দিয়া হৈছে সেই চৰ্ত কিন্তু তেওঁলোকে মানি চলিব লাগিব গতিকে দেখা গৈছে যে আপাত দৃষ্টিত বন্দীত্ব জীৱন কটোৱাসকলৰ কাৰণে কিছু ৰেহাই উচ্চতম ন্যায়ালয়ৰ এই ৰায়ক আদৰণি জনালে জ্যেষ্ঠ অধিবক্তা হাফিজ ৰচিদ আহমদ চৌধুৰীয়েও আমি আদৰণি জনাইছো ভাল এটা দিছে কাৰণ কোৰ্টে ডিটেনশ্যন হৈ যাব মানুহ আছে এওঁলোকে কিমান দিন থাকিব কোনো হেৰিটো নাই চাৰ্টেনিটি নাই কিন্তু মই ভাবোঁ ইট ইজ এ গুড চাইন সবমতে এটা ভাল লাগে কৈছে অন্তত এটা চাম কণ্ডিশ্যন এনেকৈ কণ্ডিশ্যন দিছে যি কণ্ডিশ্যন তেওঁলোকে বেলেগ মানে ক'ত যাব নোৱাৰিব ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ হাইলাকান্দি চহৰৰ টি এছ আক নিলম্বন কৰা হৈছে নিলম্বিত হৈছে টাউন উপ পৰিদৰ্শক টিংকু গোস্বামী নিউজ 18ৰ আগত এই কথা জনাইছে এডিজিপি মুকেশ আগৰৱালাই অগ্নিগৰ্ভা পৰিস্থিতিৰ পিছতে নিলম্বন কৰা হৈছে টিংকু গোস্বামী পুনৰবাৰ জনাব বিচাৰিছো হাইলাকান্দিৰ পৰিস্থিতিৰ পাছতে নিলম্বিত হৈছে টাউন উপ পৰিদৰ্শক টিংকু গোস্বামী নিউজ 18 অসম নৰ্থ ইষ্টৰ আগত এই কথা জনাইছে এডিজিপি মুকেশ আগৰৱালাই আৰু নিউজ 18 অসম নৰ্থ ইষ্টত আমি জনাই আছো হাইলাকান্দিৰ শেহতীয়া পৰিস্থিতিৰ সন্দৰ্ভত হাইলাকান্দিৰ যি অগ্নিগৰ্ভা পৰিস্থিতিৰ উদ্ভৱ হৈছিল আৰু হাইলাকান্দিৰ শেহতীয়া পৰিস্থিতি সকলোখিনি আমি জনাই আছো আৰু জনাব বিচাৰিছো হাইলাকান্দিত যি পৰিস্থিতিৰ উদ্ভৱ হ'ল এই অগ্নিগৰ্ভা পৰিস্থিতিৰ পাছতে হাইলাকান্দি চহৰৰ টি এছ আইক নিলম্বন কৰা হৈছে নিলম্বিত হৈছে টাউন উপ পৰিদৰ্শক টিংকু গোস্বামী আৰু এই কথা নিউজ 18ৰ আগত অৱগত কৰিছে এডিজিপি মুকেশ আগৰৱালাই আৰু হাইলাকান্দিত যিহেতু বহুতো ব্যৱস্থা গ্ৰহণ কৰা হৈছে কালিৰ দিনটো সান্ধ্যায়ন জাৰি কৰা হৈছিল আৰু আজিও ইণ্টাৰনেট সেৱা বন্ধ কৰা হৈছে যাতে ছ'চিয়েল মিডিয়াৰ যোগে কোনেও বিষবাস্ম বিয়পাব নোৱাৰে সকলো ধৰণৰ শান্তি শৃংখলা বৰ্তাই ৰখাৰ বাবে আহ্বান জনোৱা হৈছে প্ৰশাসনৰ ফালৰ পৰা তাৰ মাজতে আমি জনাইছোঁ এই মুহূৰ্তৰ শেহতীয়া খবৰ এক ব্ৰেকিং নিউজ আহিছে আমাৰ হাতলৈ আৰু জানিব পৰা গৈছে যে এই কাণ্ডৰ পাছতে হাইলাকান্দি চহৰৰ
টাউন উপপরিদর্শক টিঙ্কু গোস্বামীক নিলম্বিত করা হয়েছে। বিজেপির রাষ্ট্রীয় সভাপতি অমিত শাহর বিরুদ্ধে আদালত অবমাননার গোচর। অমিত শাহর বিরুদ্ধে উচ্চতম ন্যায়ালয়ত গোচর তরিলে অসম আন্দোলন সংগ্রামী মঞ্চয়। শাহর বিরুদ্ধে নির্বাচনী প্রচারত এনআরসি আর নাগরিকত্ব সংশোধনী বিধেয়ক সন্দর্ভত মন্তব্য করে আদালত অবমাননা করার অভিযোগ। হিন্দু, শিখ, বৌদ্ধ, জৈন, খ্রিস্টান শরণার্থীয় কো ইহা নাগরিকতা দেঙ্গে, উসকে বাদ এনআরসি কো হম অমল মে লানে ওয়ালে হে এনআরসি। অমিত শাহর বিরুদ্ধে উচ্চতম ন্যায়ালয়ত গোচর। অভিযোগ, আদালত অবমাননা করেছে অমিত শাহে। সমগ্র দেশতে ক্যাবখন প্রথমতে গৃহীত করব, তারপিছতহে এনআরসির কাম কাজবিলাক সম্পন্ন করা হব। এই কথাটো সম্পূর্ণরূপে আইন বিরুদ্ধ আর আমি আদালত অবমাননার একটা কথা বলে ভাবু। উচ্চতম ন্যায়ালয়ের প্রত্যক্ষ নির্দেশনাত কাম চলিছে অসমৰ ৰক্ষা কবচ স্বরূপ এনআরসির। সর্বোচ্চ ন্যায়ালয়ে ধার্য করে দিছে এনআরসি প্রকাশের দিন, কিন্তু উচ্চতম ন্যায়ালয়ের নির্দেশক একাশরিয়া করে পশ্চিমবঙ্গের নির্বাচনী সভাত বিজেপি রাষ্ট্রীয় সভাপতি অমিত শাহর মন্তব্য, প্রথমে নাগরিকত্ব সংশোধনী বিধেয়ক, তারপিছতহে এনআরসি। একাধিকবার এই মন্তব্য করেছে অমিত শাহে। হিন্দু, শিখ, বৌদ্ধ, জৈন, খ্রিস্টান শরণার্থীয় নাগরিকতা দেঙ্গে, উসকে বাদ এনআরসি কো হম অমল মে লানে ওয়ালে হে এনআরসি। অমিত শাহর এই মন্তব্যের পিছতে উচ্চতম ন্যায়ালয়ের কাষ চাপে অসম সংগ্রামী মঞ্চ। প্রাক্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্তর পৃষ্ঠপোষকতাত অমিত শাহর বিরুদ্ধে উচ্চতম ন্যায়ালয়ত গোচর রুজু করে অসম সংগ্রামী মঞ্চয়। সংগ্রামী মঞ্চর হয়ে এই কথা জানালে মঞ্চর সদস্য মনজিৎ মহন্তই। কারণ অসম চুক্তি বা অসম চুক্তিমতেই এনআরসি খন করা হয়েছে, গতি উচ্চতম ন্যায়ালয়ের প্রত্যক্ষ তত্ত্বাবধানত এনআরসি কাম চলি আছে, এটা সকলে জানে। উচ্চতম ন্যায়ালয়তকে উপরতো আর অমিত শাহ নহয় না, তেও ভারতের রাষ্ট্রপতিও নহয়, প্রধানমন্ত্রীও নহয়, গতি তেও এনেকা বক্তব্য দিয়াটো আমি এখানে আদালত অবমাননা, এটা একদম সম্পূর্ণ আদালত অবমাননার ভিতর পড়ে, গতি আমি এটা গোচর মঞ্চর তরফে করেছি। ক্যামেরা পার্সন মনোজ দুয়ারার সহযোগত অনিত প্রতিম বড়ুয়া, News18 অসম নর্থ ইস্ট। মহানগর কৃত্রিম বান প্রতিরোধের বাবে তৎপর হয়ে পড়েছে রাজ্য সরকার। কৃত্রিম বান রুধিবলে খানাপাড়াত খন্দা হয়েছে দুটা বৃহৎ পুখুরী। জিডিটির প্রধান সচিবর নেতৃত্বত কামর অগ্রগতির বুঝ ললে কামরূপ মহানগরের উপায়ুক্ত। মহানগরীর কৃত্রিম বান রুধিবলে তৎপর রাজ্য সরকার। কৃত্রিম বান রুধিবলে খানাপাড়াত নির্মাণ হয়েছে দুটা বৃহৎ পুখুরী। মহানগরীর বিভিন্ন স্থান পরিদর্শন জেলা উপায়ুক্তর। মহানগরীর কৃত্রিম বানের কথা নতুনক কোয়ার প্রয়োজন নাই। এই কৃত্রিম বান হ্রাস করবলে মহানগরীর বিভিন্ন স্থানত বিশেষ পদক্ষেপ লৈছে রাজ্য সরকারে। শনিবারে এই ব্যবস্থার নিরীক্ষণ করবলে বিভিন্ন স্থান পরিদর্শন করিলে রাজ্য সরকারের অতিরিক্ত মুখ্য সচিব মহেন্দ্র সিং আর জেলা উপায়ুক্ত বিশ্বজিৎ পেগুয়ে পুয়াই খানাপাড়াত উপস্থিত হয়ে নির্মাণ হয়ে থাকা বৃহৎ দুটা পুখুরীর বুজ ললে অতিরিক্ত মুখ্য সচিব আর জেলা উপায়ুক্ত। এটা বটলের মানে দম হয়ে যায়, যার ফলত মানে পানি যেটু ফ্লো হব লাগে ফ্লোটো রখি যায়। ড্রেনবুর আমি বর্তমান আমি বহলাইছো, দুটা রিজার্ভার আমি বনাইছো, মানে পুখুরী দুটা খান্দা হয়েছে, যাতে এই পানিখিনি অহার লগে লগে যাতে জুড়িপার পাঞ্জাবাড়ি অঞ্চলটো লাভিত নকরে, তার কারণে আহি পেলে প্রথমে পানি ইয়াত রব, তারপর লাহে লাহে করে ইয়ার ওলাই যাবে। এই যে ভিজিট করে ইন্সপেকশন করি যে কামবিলাক হয়েছে না হওয়া, আর আমি হয়তো আমি এই ভিজিটর জড়িয়ে আমি দুই একটা উপায় ওলাব পারি। ইয়াৰ পিছত পৰিদৰ্শন কৰিলে শিলখাকুবিল। শিলখাকুবিলৰ কদৰ্যময় পৰিৱেশ আৰু অবাধ বেদ হলো অন্যতম কাৰণ মহানগৰীৰ কৃত্ৰিম বানৰ। বাৰিষাৰ পূৰ্বে ইতিমধ্যে শিলখাকুবিলত আৰম্ভ হৈছে চাফাই অভিযান। আমেৰিকাৰ পৰা জাবৰ পৰিষ্কাৰৰ বাবে অনা হৈছে বিশেষ বাহন। শিলখাকুবিল পৰিদৰ্শন কৰিয়েই জিএমডিএৰ ঘোষণা, পর্যটনস্থলীলৈ রূপান্তরিত হব শিলখাকুবিল। নৌকা বিহারের ব্যবস্থা করা হব বিলত, দেড় বছরের ভিতর বিলত চলিব নৌকা।
এটা লেক হিসাবে এটো মানে ট্রান্সফর্ম হয়ে গেছে। বারিষার পিছতে আমি গোটেই এরিয়াটো আমি বন্ধ ইয়া করে দিম, আমি এনক্লোজ করে দিই, কারণ এনক্লোজমেন্টটা বন্ধ করা। আর প্লাস ইয়াত আমার যদি একটা বোটিং টোটিং এনেকা ধরনের একটা লং টার্ম প্ল্যান এটা আমি ভাবিছো, এই অকমান পোর্শন একটা আছে অয়েল ইন্ডিয়াত, সেইটা যদি একদম খুলি দিয়ে পুরো ব্রহ্মপুত্রলৈকে বোটিং করে যাব পারব কিমান ধুনিয়া হব। আমি দীপর বিল কই থাকো, বা দীপর বিলের সলনি অল্টারনেটিভ দীপর বিলের নিচিনা হয়ে যাব বস্তুটো। ইফালে বিভিন্ন ঠাইত অয়েল ইন্ডিয়ার পাইপলাইন থকার বাবে কামত ব্যাঘাত জন্মিছে জেলা প্রশাসনৰ। এই সন্দৰ্ভত শনিবাৰে অইল ইণ্ডিয়াৰ মুখ্য মহাপ্ৰবন্ধক সমীৰ কুমাৰ দাসৰ সৈতে আলোচনাত মিলিত হয় ৰাজ্য চৰকাৰৰ অতিৰিক্ত মুখ্য সচিব মহেন্দ্ৰ সিং আৰু জিলা উপায়ুক্ত বিশ্বজিৎ পেগু। ৰাজ্য চৰকাৰে কৃত্ৰিম বান ৰুধিবলৈ লোৱা এই বিশেষ পদক্ষেপত সম্পূৰ্ণ সহযোগিতা আগবঢ়াব বুলি আশ্বাস দিয়ে মুখ্য মহাপ্ৰবন্ধকগৰাকীয়ে। তেওঁলোকৰ পাইপলাইনৰ ওচৰতে কিছুমান আৱৰ্জনা কিছুমান ঠাইত আছে আৰু তেওঁলোকৰ অনুমতি অবিহনে এইবোৰ চাফা কৰা অলপ সমস্যা হয়। গতিকে সেই বিষয়টো আমি প্ৰধানকৈ আজি আলোচনা কৰিলোঁ। জি এম চিৰ ফালৰ পৰা লেবাৰ আমি দিম, আমাৰ মানুহে কাম কৰিব, কিন্তু পাইপলাইনৰ যাতে কোনো ধৰণৰ ক্ষতি নহয় সেইকাৰণে আপোনালোকে চুপাৰভাইজ কৰিলে ভাল হ'ব। আৰু তেখেতসকলে কৈছে যে আমাৰ লোকে সম্পূৰ্ণৰূপে আমি সহযোগ কৰিম। আমি অইল ইণ্ডিয়া লিমিটেডে গভৰ্ণমেণ্ট অফ আসামক একচুয়ালি ভেরি ক্লিয়ারলি কৈছো যে উই আর রেডি টু সাপোর্ট ইন সাচ ইনিশিয়েটিভ। আমার মাজেদি বন্দাজানখন বই গৈছে, সেইখনো তেখেতসকলে আমাক প্রপোজাল দিব, এটু ক্লিন করার এক্সপার্টাইজটো তেখেতসকলৰ আছে, তেখেতসকলে আমাক ক্লিন কৰি দিয়ক। মহানগরে কৃত্রিম বান উঠিবলৈ রাজ্য সরকারে লওয়া এই বিশেষ পদক্ষেপক আদরণি জনাইছে মহানগরবাসীয়ে। কিন্তু মহানগরীর কৃত্রিম বান রুধিবলৈ কিমান সফল হয় সেয়াহে হব লক্ষণীয়। ক্যাম্পাসের নজর সহযোগত অনিত প্রতিম বরুয়া, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। অসমীয়াৰ বাপতি সাহন বিহুক লৈ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ইতিবাচক পদক্ষেপ। শিক্ষা সংসদৰ ঐচ্ছিক পাঠ্যক্ৰমত প্ৰথমবাৰৰ বাবে অন্তৰ্ভুক্ত হ'ব বিহু। বিহুৰ প্ৰকৃত সুৰ ধৰি ৰাখিবলৈ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে লৈছে এই পদক্ষেপ। বহাগ মাথো এটি ঋতু নহয়, সুধা কণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই কৈছিল। বিহু অসমীয়াৰ জাতীয় জীৱনৰ আয়ুস ৰেখা। বহাগ মাথো এটি ঋতু নহয় নহয় বহাগ এটি মা, অসমীয়া জাতিৰ আয়ুস ৰেখা। অসমীয়াৰ আয়ুস ৰেখা এই বিহুক লৈয়ে এতিয়া এক ইতিবাচক পদক্ষেপ গ্ৰহণ কৰিছে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে। এতিয়াৰে পৰা কেৱল ৰচনাতে সীমাবদ্ধ নাথাকে বিহু, কিয়নো এতিয়াৰে পৰা উচ্চতৰ মাধ্যমিকৰ বিষয় হ'ব বিহু। ঠিকেই, বিহুক ঐচ্ছিক পাঠ্যক্ৰম হিচাপে অন্তৰ্ভুক্ত কৰিবলৈ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। ইতিমধ্যে ঐচ্ছিক পাঠ্যক্ৰম বিহুৰ খচৰা প্ৰস্তুত কৰা হৈছে। অহা বছৰৰ পৰা অন্তৰ্ভুক্ত হ'বলগীয়া থিয়ৰী আৰু প্ৰেক্টিকেল পাঠ্যক্ৰম থাকিব বিহুৰ। চাৰিটা গোটত বিভক্ত হ'বলগীয়া বিহু পাঠ্যক্ৰমৰ তাত্ত্বিক অৰ্থাৎ থিয়ৰীৰ থাকিব চাৰিটা অধ্যায়। এই অধ্যায়ত সন্নিৱিষ্ট হ'ব বিহুৰ তাত্ত্বিক দিশসমূহ, ঐতিহ্য আৰু পৰম্পৰা, বিহুনাম, বিহুনৃত্য আৰু বাদ্য, পৰিৱেশ্যকলা, হুঁচৰি, ডেকা গাভৰুৰ মুকলি বিহু, গাভৰু বিহু, জনগোষ্ঠীয় বিহু আৰু পৰম্পৰা সম্পৰ্কে সন্নিৱিষ্ট থাকিব এই পাঠ্যক্ৰমত। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰে হোৱা বৈঠকৰ পিছতে নিউজ 18ক এই কথা জনালে বিহু সুৰক্ষা সমিতিৰ অন্যতম সদস্য তথা আৰ জি বৰুৱা কলেজৰ সহযোগী অধ্যাপক ডক্টৰ দীপেন দাসে। কালি যি সভা অনুষ্ঠিত হৈছিল উক্ত সভাত আমাৰ যিখন আপোনাৰ ঐচ্ছিক পাঠ্যক্ৰম বুলি কোৱা হৈছে বিহু বিষয়ে, তাৰ এটা খচৰা প্ৰস্তুত কৰা হৈছে। তাতে আমাৰ চাৰিটা ইউনিটৰ কথা আলোচনা কৰা হৈছে, চাৰিটা মানে তাত্ত্বিক আৰু প্ৰায়োগিক উভয় দিশত চোৱা হ'ব, প্ৰেক্টিকেল থাকিব, থিয়ৰিটিকেল হ'ব। থিয়ৰী অংশত তেওঁলোকৰ চাৰিটা আমাৰ যিটো অধ্যায়ৰ কথা কোৱা হৈছে, প্ৰথম অধ্যায়ত তেওঁলোকৰ আমাৰ যি বিহু তাত্ত্বিক দিশসমূহ ঐতিহ্যৰ পৰম্পৰাগত থাকিব। অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদে গ্ৰহণ কৰা এই সিদ্ধান্তক লৈ এতিয়া আশাবাদী সকলো। এই সিদ্ধান্তক আদৰণি জনাইছে ডক্টৰ অনিল শইকীয়াই। উচ্চতৰ মাধ্যমিক শ্ৰেণীসমূহত
বিহু এটা বিষয় হিচাপে প্ৰৱৰ্তন কৰিবলৈ লৈছে। দয়ানন্দ বৰগোহাঁই ডাঙৰীয়াক এনেকুৱা এটা পদক্ষেপ লোৱাৰ বাবে তেখেতক মই আছুতীয়াকৈ স্বাগতম জনাইছোঁ। এতিয়া লক্ষণীয় হ'ব ঐচ্ছিক পাঠ্যক্ৰম হিচাপে অন্তৰ্ভুক্ত হ'বলগীয়া এই বিহুক কেনেদৰে আদৰি লয় ছাত্ৰ ছাত্ৰীসকলে। কেৰপাছন মানৱজ্যোতি কলিতাৰ সহযোগত গুঞ্জন কলিতা, নিউজ 18 অসম, নৰ্থ ইষ্ট। বলিউডৰ জনপ্ৰিয়তাৰ দৰে ছানি দেউলৰ জনপ্ৰিয়তা কমা নাই এতিয়া ৰাজনীতিৰ পথাৰতো। শ শ লোক ওলাই আহিছে ছানি দেউলৰ সমদলত ভাগ ল'বলৈ। পঞ্জাৱৰ গুৰুদাসপুৰত এক ৰোড শ্ব'ত ভাগ লয় বিজেপিৰ প্ৰাৰ্থী ছানি দেউলে। ভোটখোলা বাহনত উঠি ছানি দেউলে কেইবা কিলোমিটাৰ সমদল কৰে। গাড়ী মটৰ চাইকেলৰ শ শ সমৰ্থকে ভাগ ল'লে সমদলত। ৰোড শ্ব'ৰ মাজতে বহুতে চেলফি উঠিলে জনপ্ৰিয় অভিনেতাগৰাকীৰ সৈতে। 19 মে'ত অনুষ্ঠিত হ'বলগীয়া দেশৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনত ভোটগ্ৰহণ হ'ব পঞ্জাৱৰ আটাইকেইটা সমষ্টি। পূৰ্বে বিনোদ খান্নাই প্ৰতিনিধিত্ব কৰা সমষ্টিটোৰ পৰা বিজেপিয়ে এইবাৰ থিয় কৰাইছে জনপ্ৰিয় অভিনেতাগৰাকী। অভিনেতাগৰাকীৰ জনপ্ৰিয়তাৰে গুৰুদাস ৰক্ষা পূৰ্ণ চেষ্টা চলাইছে গেৰুৱা দলটোৱে। গুৰুদাসপুৰত ইটোৰ পিছত সিটো ৰোড শ্ব'ত ভাগ লৈছে ছানি দেউলে। 3 দিন পূৰ্বে ৰোড শ্ব'ৰ মাজতে এগৰাকী মহিলাই চুমা খাইছিল জনপ্ৰিয় অভিনেতাগৰাকী। বিশ্ব আমি দেখুৱাইছোঁ অভিনয়ৰ পাছত এইবাৰ ৰাজনীতিৰ পথাৰতো কিদৰে আচলতে সকলোৱে মৰম বুটলিবলৈ সক্ষম হৈছে ছানি দেউল। এটা ৰোড শ্ব'ত তেওঁ অংশগ্ৰহণ কৰিছে আৰু সেই মুহূৰ্তত দেখা পোৱা গৈছে যথেষ্ট সংখ্যক তেওঁ অনুৰাগী শুভাকাংক্ষী এনেদৰে ভিৰ কৰিছে তেওঁ যোৱা বাহনৰ চাৰিওফালে। সকলোৱে এবাৰ তেওঁৰ সৈতে হাত মিলাবৰ বাবে এনেদৰে দেখা গৈছে অধীৰ আগ্ৰহেৰে উৎকণ্ঠাৰে বাট চাইছে আৰু সকলোৱে চেষ্টা কৰিছে তেওঁৰ সৈতে কৰ্মৰ্দন কৰিবৰ বাবে। 17 সংখ্যক লোকসভা নিৰ্বাচনৰ ষষ্ঠ পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে সাজু নিৰ্বাচন আয়োগ তথা আৰক্ষী প্ৰশাসন। দেওবাৰে অনুষ্ঠিত হ'বলগীয়া ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে পলিং তথা প্ৰিজাইডিং বিষয়াৰ দল। কাইলৈ 7খন ৰাজ্যৰ 59টা সমষ্টিত EVMত বন্দী হ'ব 979গৰাকী প্ৰাৰ্থীৰ ভাগ্য। 7খন ৰাজ্য 59টা সমষ্টি 979গৰাকী প্ৰাৰ্থী 1,13,000টা ভোটগ্ৰহণ কেন্দ্ৰ ৰায়দানলৈ সাজু 10,16,00,000 ভোটাৰ। পূব দিল্লীৰ গৌতম গম্ভীৰ অতিচিৰ মাজত হোৱা পেম্ফলেট বিতৰ্কৰ তিক্ততাৰ মাজেৰে আহিল লোকসভাৰ ষষ্ঠ পৰ্যায়ৰ নিৰ্বাচন। দেওবাৰে অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনত ভাগ্য নিৰ্ণয় হ'ব 979গৰাকী প্ৰাৰ্থীৰ। নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজ্যকেইখন হ'ল উত্তৰ প্ৰদেশ, বিহাৰ, পশ্চিমবংগ, মধ্যপ্ৰদেশ, দিল্লী, হাৰিয়ানা, ঝাৰখণ্ড। 1,13,000টা ভোটগ্ৰহণ কেন্দ্ৰত মুঠ 10,16,00,000 ভোটাৰে কৰিব ভোটদান। এইসকল ভোটাৰৰ মাজত আছে 5,42,00,000 পুৰুষ, 4,74,00,000 মহিলা আৰু 3,307গৰাকী ক্লীৱলিংগী। ৰাজনৈতিকভাৱে কেইবাগৰাকীও গুৰুত্বপূৰ্ণ ব্যক্তিৰ ভৱিষ্যত নিৰ্ণয় কৰিব এইসকল ভোটাৰে। দেওবাৰৰ ভোটগ্ৰহণত ভাগ্য নিৰ্ণয় হ'ব কংগ্ৰেছৰ শীলা দীক্ষিত, দিগ্বিজয় সিং, সমাজবাদী পাৰ্টীৰ অখিলেশ যাদৱ, বিজেপিৰ গৌতম গম্ভীৰকে ধৰি কেইবাগৰাকীও প্ৰখ্যাত নেতাৰ। সেই অনুসৰি দিল্লীত কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰিছে বক্সাৰ বিজয়েন্দ্ৰ সিং, কেন্দ্ৰীয় মন্ত্ৰী হৰ্ষবৰ্ধন তথা আপৰ নেত্ৰী অতিশীৰ নাম উল্লেখনীয়। উত্তৰ প্ৰদেশত ভাগ্য নিৰ্ণয় হ'ব মেনকা গান্ধীয়ে। দেওবাৰে ভোটাৰে হাৰিয়ানাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ভূপিন্দৰ সিঙৰো ভাগ্য নিৰ্ণয় কৰিব। একেদৰে মধ্যপ্ৰদেশত জ্যেষ্ঠ কংগ্ৰেছী দিগ্বিজয় সিঙৰো ভাগ্য নিৰ্ণয় হ'ব দেওবাৰে। নিউজ ডেস্ক, নিউজ 18, অসম, নৰ্থ ইষ্ট।